নমস্কার, মোর নতুন একটা ভিডিওলে আপনারা স্বাগতম জানাইছো। আপনারা আজি খুব ঠান্ডা, একেবারে জ্যাকেট ট্যাকেট পিন্ধে লিছো। তো আজি সরস্বতী পূজা, তো পূজা উপলক্ষে মই খিচিড়ি বনাম। এয়া রেডি করেছো, এয়া এবার গাজর আলু আর চাউল ধুই থৈছো। এতিয়া মই খিচিড়ি বনাম সরস্বতী পূজা উপলক্ষে। ঠান্ডাত খিচিড়ি খাব ভাল লাগে, তো ওই কারণে বনাম। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, সাবস্ক্রাইব কৰিব আৰু লগতে থকা বেলটো অল মাৰি দিব। জিরা দিছো, এইখিনি ইয়াত দিম। মই এইটো নিৰামিষ বনাই আছো, ইয়াতে আদা দিছো, জলকীয়া দিছো, তেজপাত, জিৰা গুড়ি, পাঁচফোৰণ দিছো। ইয়াতে নহৰু পিঁয়াজ এড কৰা নাই, আজি পূজা উপলক্ষে বনাইছো যিহেতু নিৰামিষে বনাওঁ। মই পূজা ৰাতিপুৱা ঘৰতে কৰিছোঁ, স্কুলত যোৱা নাই। পাপাহঁতৰ স্কুলতো পূজা নাপাতে, সৰস্বতী পূজা মিছনাৰী স্কুল হয়, সেইকাৰণে নাপাতে কিজানি, নাজানো। ঘৰতে কৰিলোঁ আৰু প্ৰসাদ দিলোঁ। আজিৰ বতৰটো একেবাৰে বেয়া, ৰাতিপুৱাৰ পৰা পানী পানী পানী। আপোনালোকে জনাবচোন মোৰ ভিডিঅ'বোৰ কেনে হয়, ভাল হয় নে বেয়া হয়, জনালে ভাল হয়, কমেণ্ট কৰি জনাব। মই ইয়াতে আলু আৰু গাজৰ দিছোঁ দালিৰ লগত। খিচিৰিত আলু গাজৰ দিলে ভাল লাগে। মিক্স হ'লে খিচিৰিটো খাই বহুত ভাল লাগে। এইখিনি ভাজা হৈ গৈছে, এতিয়া মই এই গেছটো অফ কৰি দিম, মানে এই গোটেইখিনি কুকাৰত দিম। কুকাৰত দিলে ভাল হয়, একদম সোনকালে হৈ যাব, গৰম গৰম খিচিৰি খাব পাৰিম। খিচিৰি খাবৰ কাৰণে চব্জি বনাই আছো, বন্ধাকবি, আলু, গাজৰ, গ্ৰীণ মটৰ, চব্জি দি খালেহে খিচিৰি ভাল লাগে। গৰম গৰম চব্জি আৰু গৰম গৰম খিচিৰি ঠাণ্ডা দিনত খাই কি মজা। এইফালে আমাৰ খিচিৰি হৈ আছে, কুকাৰত দিছোঁ, আৰু এয়া চব্জি। মই নিমখ দিছোঁ কুকাৰত দিয়াৰ সময়তে, নিমখ দিছোঁ, এইটো ভিডিঅ' কৰিব পাহৰি থাকিলোঁ। নিমখ নিদিলেতো আৰু খিচিৰিয়ে নহ'ব, তাৰ টেষ্টটোৱে নাথাকিব। চাৰি পাঁচটামান চিটি মাৰিম, তেতিয়া ভাল হ'ব খাব। বনাব
বতর তো এতিয়া হে অলপ রোদ দিছে একদম পানি পড়ি আছে ইয়া সব পারে পানি পড়ি আছে আর রোদ লাগছে অলপ অলপ ইয়া গরম খিচড়ি হই গল আমার দেখিছে কিমান সুন্দর খিচড়ি হইছে ইয়া একদম গরম গরম এতিয়া গরম গরম খাম আর এইফালে আমার রাইস বহিছে খিচিড়ি খাব বাবা মুখুয়াই দিম নাকি মোবাইল মোবাইল চাই খাবি বাপরে আজি ভিডিওটো ইমানে আছিল যি সকলে ভিডিওটো ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আর লগতে সাবস্ক্রাইব কৰিব নাপাহৰিব যি সকলে নতুন হয় মোৰ চেনেলত চাও বাই বাই এয়া মই খিচিড়ি খাব ললো বাবা খাই আছো